মোৰ চেনেলৰ আন এটি ব্লগলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি ওলাই মেলিয়েই ভিডিঅ' কৰিছোঁ বিকজ আজি মামাহঁতৰ ঘৰলৈ যাওঁ। আচলতে মামাহঁতৰ ঘৰত মানে মামাহঁতৰ তাত বেবেজীয়াত আচলতে ৰাস আছে আজি। চ' ৰাস চাবলৈকে যাওঁ আৰু ভাবিছোঁ আপোনালোককো দেখাওঁ আমাৰ বেবেজীয়া ৰাসনো কেনেকুৱা হয়। চ' আৰু অলপ পিছত যামেই আৰু, এতিয়া 6টা বাজিব আৰু, 6টা বজাতে ওলাই যাম। চ' আপোনালোকক সকলোবোৰ দেখাই থাকিম, আপোনালোকে মোৰ ব্লগটো সম্পূৰ্ণভাৱে চাই থাকিব। মই আহিয়ে লগালগ মামাক মেকআপ কৰিছোঁহি, তো এখন দেখাই দিছোঁ আৰু পালোহি। কিন্তু ভিডিঅ' মই কৰিবই পৰা নাইছোঁ বিকজ আহি পাৰে একদম মামাহঁতক মানে সজোৱাত লাগিছোঁ। আচলতে আজি মানে কি ল'ৰাৰ ৰাস হয়, চ' আজি মামাহঁতক সজাই আছিলোঁ মই, আপোনালোকক দেখাইছিলোঁ আৰু ফাইনেল লুকটো মই ভালকৈ দেখাই দিম আপোনালোকক। চ' আৰু আজি আহি পেলাই মনটো ভালো লাগিছে আৰু বেয়াও লাগিছে, কাৰণ ডাঙৰ মামা যিহেতু 2 বছৰ ঢুকালে, ডাঙৰ মামা থকা হ'লে এতিয়া বহুত বেছি ভাল লাগিলহেঁতেন, কিন্তু ডাঙৰ মামা নাই আমাৰ মাজত। চ' সেইকাৰণে মনটো অলপ বেয়া মানে মোৰ, কিবা তথাপিতো আমাৰ মাজুমামা আছে, চ' মাজুমামাই যে নাচিব সকলোকে দেখাম আৰু সকলোবোৰ ঠিক আছে। ডাঙৰ মামী এইটো হৈছে ফাইনেল লুক। জেঠাই কুকুজনী কেনেকুৱা লাগিছে ক'ব দিয়ে কমেণ্টত। ৰাস চাবলৈ আপোনালোকেও চাই থাকিব মোৰ ব্লগটো, আপোনালোকক সকলোবোৰ দেখাম ভালদৰে। আমাৰ বেবেজীয়া গাঁৱৰ বৰনামঘৰতে ৰাস পাতিছে। এয়া হৈছে মোৰ ডাঙৰ মামা ছোৱালী বা হয় আৰু ভাগিন।
যোৱাকালি মই ব্লগটো শেষে কৰিব নোৱাৰিলোঁ বিকজ অহা অলপমান দেৰি হ'ল আৰু একচুৱেলি দেৰি হ'ল মানে কি মই ৰাগখন লাষ্টলৈকে দেখাবই নোৱাৰিলোঁ মাহঁত গুচি আহিম বুলি ক'লে সেইকাৰণে গুচি আহিবলগীয়া হ'ল গ'ল তথাপিতো যিমানখিনি দেখুৱালোঁ আশা কৰোঁ আপোনালোকে ভাল পাইছে চাই পেলাই আৰু যদি ভাল পাইছে ব্লগটো চাই দেন প্লিজ লাইক কৰিব আৰু কোনোবা মোৰ চেনেলত যদি নতুন হয় দেন প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব তেন্তে মই যোৱাকালিৰ ব্লগটো আজি ইয়াতে সমাপ্ত কৰিছোঁ আশা কৰোঁ আপোনালোকে মোৰ ব্লগটো চাই ভাল পালে তেতিয়াহ'লে আজিৰ কাৰণে বাই বাই মই আপোনালোকক আকৌ নেক্সট ব্লগত লগ পাম